Assalamualaikum, namaskar, majang lagi, makul bet dan dak kamu terukah kulki saat menyesu. Tapi gua itu ya hat bagi sih, hat bazar lagi, ini hati tak perlu kau edit sih. Ini hati itu ya bahi dana puni kau, logo tu itu kiri, suri kiri. Ya jibo hat harus sih, jibo ha tini bider khas. Ekke rongor jibur kola kala dekha hoise jibur hoise original chicken bill ha aro jibur boga ha dekha hoise ebur hoise white chicken ha aro jibur crossing dekha hoise bibhinno pokhora kala dekha hoise ebur hoise pukil ha ei chicken bill ha hor boyok hoise ami agote upload disilu je september mahor 19 tarike ha hor poli kita anisilu tini ho poli anisilu Walaupun sudah banyak kita, baki kejadian diar besok, kejadian bunuh diar besok, mau tini hara kesilu. Hei, hak kita mazat ya tapi dia upload disilu, hotor Oktober. Hani silu 19 September, atau hei hamat ya tapi dia upload disilu, atau hotor Oktober, kami aru ya tapi dia upload kiri silu, aji hise, hullo November. Hei হাকিটার আজি 3 নম্বৰ ভিডিও হ'ব তো এই হাকিটার বৰ্তমান ওজন হৈছে 1 কেজি প্লাস কিছমান 1.5 কেজি হৈ গৈছে হাবুৰৰ বয়স বৰ্তমান 2 মাহ হ'বই 2 দিন বাকি আছে আমি বাকি আৰু 3-4 টা ফার্মত একে দিনাই পলি দিছিলোঁ হেহটোৰ বৰ্তমান মোটামুটি ভালে আছে কিছমানৰ দুটা সমস্যা দেখা দিছে যি কি নহওক মোৰ হাকিটার গ্রোথ কিন্তু সক ধুনি আছে এইকেটা হইছে অরিজিনাল খাকি গেম্বেল সব একই রঙর ইয়াত কোনো ক্রসিং নাই গলত বগা নাই ঠুটু কলা আছে ফুটু কলা আছে আর গার বরণটো খাকি আছে সব একেবারে 100% অরিজিনাল মানে কি আমি যেটা ফার্ম করিম একেবারে অরিজিনাল বস্তু দি আরম্ভ করিব লাগিব অরিজিনাল যে ব্রিড আছে সেই ব্রিডে আরম্ভ করিব লাগিব আমি বহুতে প্রথমতে ঠক খাও সেইটো হইছে আমি অরিজিনাল বস্তু পাব লৈ নাপাও বা আমি অরিজিনাল বস্তু সংগ্রহ করিব নোৱাৰো তো ইয়াত সন্মুখত যেটো বগা হা দেখা পাইছে এটোৰ বয়স একে এইটো মোৰ নিজৰ হেচ হৈছিল এইকেইটাৰ বয়স একেই চাওক হোৱাইট পিকিং হাঁহটো অকণমান ডাঙৰ হৈছে কিয়নো হোৱাইট পিকিঙৰ হাঁহৰ গুৰুত্ব অকণমান বেছি হয় এই হোৱাইট পিকিং হাঁহ 3 মাহত প্ৰায় 3 কেজি প্লাছ হৈ যাব আৰু খাকি এম্বেল হাঁহ 2.5 মাহ হোৱাৰ লগে লগে 1.5 কেজি প্লাছ হৈ যায় 3 মাহতো মেচিউৰ্ড হ'ব 4 মাহ হওয়ার লগে খাকি গেম্বেল হাঁহে কণী দিয়া স্টার্ট করব আপনার আপডেট জনাই থাকিম তো মোর হাঁহকেইটা বর্তমান 1 কেজি প্লাস ওজন হয়েছে সেইদিনা 17 অক্টোবরত যেটু ভিডিও আপলোড দিছিলো তাতে আমি দেখাইছিলো 500 গ্রাম প্লাস ওজন হয়েছে ওজন করে দেখাইছিলো কিন্তু আজি আর ওজন করে নেদেখ তো 1 কেজি প্লাস হয়েছে সব প্রায় ডাঙর হাঁহ সমানে হয়ে গেল গুরুত্ব ধুনিয়া হয়েছে দুটা সমস্যা হৈছিল দুটা ইতিমধ্যে নষ্ট হৈছে যিকোনো এটো হবই দুটা হবই এটো আৰু ইয়াত দুটা সৰু বা বেলেগ ক্ৰসিং পলি দেখা হৈছে এইবিলাক হৈছে আমাৰ ঘৰত থকা যি ইনকিউবেটৰ মেচিন আছে ইনকিউবেটৰ মেচিনত পলি উৎপাদন কৰিছিলোঁ যে এইটো মাংসৰ কাৰণে বেছিকেলি মাংসৰ কাৰণে এইবোৰ পালন কৰি আছোঁ ডিসেম্বৰ অহাৰ লগে লগে খাকি কেম্বেলৰ পৰা যিখিনি মোটা এক্সট্ৰা হ'ব সেইখিনি আমি ডিসেম্বৰ লাষ্টত বিক্ৰী কৰি দিম আৰু যিকেইটা লোকেল হাঁহ আছে সেইকেইটাও আমি বিক্ৰী কৰি দিম আমি কণীৰ কাৰণে অনলি খাকি কেম্বেল হাঁহ পালন কৰিম যে খাকি কেম্বেল হাঁহ পালন কৰাৰ মূল উদ্দেশ্যটো হৈছে যে এইবোৰ হাঁহ হৈছে লেয়াৰ হাঁহ এই খাকি কেম্বেল হাঁহে বছৰত আমি আগতেও বহুতকেইটা ভিডিঅ'ত কৈ আহিছোঁ বছৰত 2.5-3 পৰ্যন্তলৈ কণী দিয়ে আমি যোৱা বছৰ পালন কৰিছোঁ এই বছৰ পালন কৰি আছোঁ তো আশা কৰিছোঁ আমি আৰু দিনে দিনে বঢ়াই থাকিম যিহেতু মোৰ ঘৰটো অকণমান সৰু হয় যাৰ বাবে বেছি হাঁহ পুহিব নোৱাৰোঁ এইবাৰ 3 ৰাখিছোঁ আৰু অনাগত দিনত আমি বঢ়াই থাকিম লগতে 100+ লোকেল মুৰ্গী আছে আৰু কিছুমান মুৰ্গী ইতিমধ্যে বিক্ৰী কৰি দিলোঁ লগতে এটা হেচাৰ আছে য'ত নেকি আমি হাঁহৰ মুৰ্গীৰ কণীৰ পৰা পোৱালি উৎপাদন কৰোঁ যি কি নহওক আমাৰ ঠাইৰ অকণমান প্ৰব্লেম বেছি ঠাই নাই যাৰ বাবে আমি ফাৰ্মখন বঢ়াব নোৱাৰিলোঁ তো আশা কৰোঁ অনাগত দিনত আমি আৰু বঢ়াবলৈ চেষ্টা কৰিম
বৰ্তমান যিখিনি আছে এইখিনি পৰা এটা ভালে এখিনি ফলাফল পাবলৈ সক্ষম হৈছো যে আমি আগতে কৈ আছো যে অরিজিনাল খাকি কেম্বেল যদি কোনোবাই পালন কৰিব পাৰে ইয়াৰ পৰা ভালেখিনি এটা ৰিজাল্ট পাব তো আমি যোৱা বছৰ পালন কৰিছো যোৱা বছৰত যি ৰিজাল্ট আহিছে প্ৰায় 60ৰ পৰা 80% প্লাছ কোনি আহিছে তো দেখিবলৈ পাওঁ কি যে 4 মাহ কন্টিনিউ কোনি দিয়াৰ পিছতহে তেওঁলোকে কিছু ৰেষ্ট লয় প্ৰায় 15 প্ৰায় 20 দিনমান ৰেষ্ট লয় এই 15 20 দিনমান যে ৰেষ্ট ল'ব কোনি একেবাৰে 0% আহিব এনেকুৱা নহয় কমসে কম 15টা 20টা কোনি আহি থাকিব একেবাৰে অফ নহয় এনেকৈ দেখিছোঁ যে খাকি কেম্বেল হাঁহে ভালেখিনি এটা ৰিজাল্ট দিয়ে যাৰ বাবে এইবাৰো আমি খাকি কেম্বেল হাঁহ পালন কৰিবলৈ ধৰিছোঁ এইখিনিতে মই অকণমান সাজেশ্যন দিব বিচাৰিছোঁ কোনোবাই যদি কণীৰ বাবে হাঁহ পালন কৰে তেন্তে অৰিজিনেল খাকি কেম্বেল হাঁহ পালন কৰক আৰু যদি মাংসৰ কাৰণে হাঁহ পালন কৰিব বিচাৰিছে তেন্তে আমাৰ যি থলুৱা পাতি হাঁহ আছে সেইটোৱে বেষ্ট সেইটো পালন কৰিলে নিশ্চয় বজাৰৰ চাহিদা আছে মাংস হিচাপে লোকেল যি পাতিহাঁহ দেখাটো এটা ভাল লগা এই পাতিহাঁহ পালন কৰক নিশ্চয় এই বিষয়ত কি হ'ব সফল হ'ব পাৰিব কিছুমানে ৰাণাৰো পুহি আছে বৰ্তমান ৰাণাৰো পুহিব পাৰে অসুবিধা নাই কিন্তু পাতিহাঁহৰ ডিমাণ্ডটো যথেষ্ট পৰিমাণে আছে আৰু হোৱাইট পিকিং হাঁহৰ মাংস হিচাপে আমি পুহিব পাৰি কোনো ধৰণৰ সমস্যা নাই যি কি নহওক বন্ধুসকল তো বেছি নকওঁ আমি ভিডিঅ' ইতিমধ্যে আপলোড দি আছোঁ এটাৰ পিছত এটা দি আছোঁ এইখিনি আছিল আজিৰ থুলমূল এটা আপডেট আমি সকলো ফালে সুস্থ আছে তাৰে কামনা কৰি আজিৰ বাবে ইমানটা আমি আছোঁ আসসালামু আলাইকুম।